সো বড়োদৰা ইউনিভাৰ্চিটি BEd অথবা MAd এন্ট্ৰেন্সৰ বাবে কেনেকৈ এপ্লাই কৰিব লাগে ষ্টেপ বাই ষ্টেপ প্ৰচেছ এই ভিডিঅ'টি আপুনি পাই যাব ওকে জাষ্ট ভিডিঅ'টি ফ'ল' কৰিব ফাৰ্ষ্ট টু লাষ্ট আৰু কেনে যাতে কোনো অসুবিধা নহয় তাৰপিছত আপোনালোকে যাতে নকয় যে এইটো কি কাৰণ ভিডিঅ'টো যদি ভালকৈ চাই গোটেইখিনি বস্তু সোনকালে বুজি পাব আৰু ভালকৈ বুজি পাব ওকে যদি আপুনি বড়োদৰা ইউনিভাৰ্চিটি BEd অথবা MAd এন্ট্ৰেন্সৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে তেনেহ'লে এই বুকখন আমাৰ পৰা ল'ব পাৰে এটা খুব ভাল কণ্টেণ্ট আছে এটা BEd এন্ট্ৰেন্সৰ কাৰণে এটা ক'বই নালাগে এটা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ পেপাৰ তাৰপিছত মডেল পেপাৰ আৰু বহুত কিবা কিবি আছে ইয়াতে আপোনালোকে পাই যাব তাৰোপৰি যদি MAdৰ কাৰণে যদি কোনোবাই প্ৰিপাৰেশ্যন কৰি আছে তেনেহ'লে আমাৰ এই বুকখন ল'ব পাৰে এটা নতুনকৈ পাব্লিছ কৰা হৈছে আগতে মানে কি নাছিলে আৰু বড়োদৰা ইউনিভাৰ্চিটিৰ BEd কি কয় আমাৰ MAd এন্ট্ৰেন্সৰ কাৰণে কিন্তু তেনেকুৱা বুকছ নাই যদি আপুনি প্ৰিপাৰেশ্যন কৰি আছে তেনেহ'লে এটা ভাল গাইডৰ কাৰণে আমাৰ এই বুকখন ল'ব পাৰে এইটো তলত ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব আৰু যদি তেনেকুৱা প্ৰব্লেম পায় তেনেহ'লে মোক হোৱাটছআপত মানে যোগাযোগ কৰিব পাৰে কেনেকৈ কিনিব লাগিব অ'কে বা গুগল পে' ফোনপে' পে'টিএম থাকিলেও ডাইৰেক্টলি হোৱাটছআপতে পাই যাব অ'কে চ' এতিয়া আহোঁ মেইন টপিকলৈ সো প্ৰথমতে এনেকুৱা এটা ৱেবছাইট পাব ওকে মই ইয়াৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম তো প্ৰথমতে আপুনি ইয়াতে ইউজাৰ যিটো আপোনাৰ ইমেইল আৰু পাছৱৰ্ড এইটো প্ৰথমতে দিব নালাগিব কাৰণ প্ৰথমতে আপুনি কি কৰিব লাগিব ক্ৰিয়েট নিউ একাউণ্ট কাৰণ যিহেতু আপুনি নতুনকৈ কৰি আছে চ' এইকাৰণে নিউ একাউণ্ট বুলি যিটো লিখা আছে তাতে ক্লিক কৰাৰ লগে লগে আপোনাৰ এনেকুৱা এখন পেজ খোল খাব য'ত আপোনাৰ ইয়াতে আপোনাৰ নাম তাৰপিছত ফোন নম্বৰ তাৰপিছত আপোনাৰ ইমেইল ID আৰু আপোনাৰ ফটো আৰু সিগনেচাৰ ওকে ফটো আৰু সিগনেচাৰ ইয়াতে PDF নালাগে এটা জাষ্ট যিকোনো ফৰ্মেটৰ আপোনাৰ ফটো আপলোড কৰিলেই হ'ল ওকে তাৰপিছত ইয়াতে আপলোড কৰাৰ পিছত ইয়াতে আকৌ কি হৈছে কিছুমানে হ'ব পাৰে যে কিছুমানে আপোনাৰ PG এপ্লাই কৰিছে তো PG এপ্লাই কৰাৰ সময়ত আপুনি যোনটো ইমেইল ID দিছিলে সেই ইমেইল ID যদি ইয়াতে আকৌ দিয়ে ইয়াতে কিন্তু নহ'ব ওকে চ' যিকোনো আৰু এটা বেলেগ ইমেইল ID দিব নহ'লে ইমেইল ID আৰু নতুনকৈ এটা বনাই ল'ব ঠিক আছে ক্ৰিয়েট একাউণ্টৰ ক্লিক কৰাৰ পিছত তাৰপিছত আপোনাৰ সম্পূৰ্ণ মানে ফৰ্মখন এনেকুৱা মানে যদি আহে তাৰপিছত এনেকুৱা এটা মেইল বুলি লিখা আহিছে যে এটা মেইল চেণ্ড কৰা হৈছে আপোনাৰ ইমেইল IDত চ' চাওক মানে কেনেকুৱা মেইল আহিছে ইয়াতে আছে বড়োদৰা ইউনিভাৰ্চিটি ইউজাৰ একাউণ্ট ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ মেছেজখনটো খোল খাব চাওক ইয়াতে ইমেইল ID তাৰপিছত আপোনাৰ পাছৱৰ্ডটো জাষ্ট ইয়াতে কপি কৰি লওক আৰু তাৰপিছত একাউণ্ট যিটো এক্টিভেট নাও লিখা আছে ইয়াতে ক্লিক কৰি দিব ঠিক আছে তো ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ চাওক কি হৈছে ইয়াতে লোডিং হৈ আছে তো ইয়াতে তাৰপিছত ৱেইট অ'কে চ' চাওক এতিয়া কৈছে ইউৰ একাউণ্ট হেজ বিন এক্টিভেটেড তো একাউণ্ট এক্টিভেট হৈছে ইয়াতে জাষ্ট লগইন কৰিব পাৰে নহ'লে আপুনি জাষ্ট বেক কৰি কেনে ইয়াতে বেক কৰি তাৰপিছত বেক কৰাৰ পিছত আপোনাৰ যিটো পেজ আছে যিটো আমি আগতে কৰিছিলোঁ ইয়াতে চাওক ইয়াতে যে এতিয়া বেক কৰি কেনে আকৌ আমাৰ আগৰ পেজলৈ গুচি আহোঁ যে আগৰ পেজলৈ গুচি অহাৰ পিছত ইয়াতে বা ওপৰত মানে স্ক্ৰল কৰিলে নিউ পেজত আপোনাৰ লৈ যাব ঠিক আছে চ' চাওক ইয়াতে আপোনাৰ এই যিটো ইমেইল ID দিছিলে তাৰপিছত আৰু পাছৱৰ্ডটো এইটো পাছৱৰ্ড জাষ্ট মই কপি পেষ্ট কৰিছিলোঁ যিহেতু পাছৱৰ্ডটো মই আগতে কপি কৰি ৰাখিছিলোঁ তাৰপিছত ইমেইল ID দিয়াৰ পিছত সাইন ইন যোনটো লিখা আছে ইয়াতে জাষ্ট ইয়াতে সাইন ইন ক্লিক কৰিব এতিয়া আৰু নিউ ক্ৰিয়েট বা কিবা ক্ৰিয়েট কৰিব নালাগে সাইন ইনত ক্লিক কৰাৰ লগে লগে আপোনাক এতিয়া কমপ্লিট কৰিব দিব আপোনাৰ যিটো একাউণ্ট ওকে তো চাওক এইখিনি আহি গৈছে এইটো ইউ হেভ নট ক্ৰিয়েট আপোনাৰ এতিয়ালৈকে প্ৰফাইল ক্ৰিয়েট হোৱা নাই প্ৰফাইল ক্ৰিয়েট কৰিবলৈ হ'লে আপোনাৰ যিটো ক্ৰিয়েট মাই প্ৰফাইল লিখা আছে ইয়াতে ক্লিক কৰি দিব চ' ইয়াতে ক্লিক কৰাৰ লগে লগে ক্ৰিয়েট প্ৰফাইলৰ ক্লিক কৰাৰ লগে লগে আমাৰ পাৰ্চনেল ডিটেইলছখিনি দিব লাগিব তাৰপিছত কোৱালিফিকেশ্যন এড্ৰেছ বেংক ডিটেইলছ বা আপোনাৰ প্ৰিভিউ এখানে কিবা কিবি ষ্টেপ আছে তো এই ষ্টেপ গোটেইখিনি আপোনাৰ ফ'ল' কৰিব লাগিব আৰু পাৰ্চনেল ডিটেইলছৰ আপোনাৰ যিখিনি পাৰ্চনেল ইনফৰমেশ্যন আছে চ' সেইখিনি ইয়াতে ফিল আপ কৰিব লাগিব ৰাইট চ' প্ৰথমতে ইয়াতে চাওক আপোনাৰ ইয়াতে প্ৰথমতে নাম হ'ব ওকে চ' ইয়াতে প্ৰথমতে আপোনাৰ নাম তাৰপিছত ফাদাৰ নেম ফাদাৰ অকুপেশ্যন ইয়াতে মোবাইল নাম্বাৰ ওকে এইসমূহ দিয়াৰ পিছত আপোনাৰ জাষ্ট যদি ইয়াতে গাৰ্জেন চেম হয় ইয়াতে চেম দিব বা আপোনাৰ এক্সট্ৰা কাৰিকুলাম এক্টিভিটি থাকিলে দিব নাথাকিলে নাই এতিয়া জাষ্ট তাৰপিছত ছেভ এণ্ড নেক্সট কৰাৰ পিছত আপোনাৰ কোৱালিফিকেশ্যনখিনি ইয়াতে দিব লাগিব আৰু এটা কথা ইয়াতে লিখিছে যে আমাৰ BEd আৰু PGৰ কাৰণে যিটো গ্ৰেজুৱেশ্যন মেণ্ডেটৰী হয় তাৰপিছত আপোনাৰ BEd বা MAdৰ কাৰণে কোৱালিফিকেশ্যন মেণ্ডেটৰী তাৰমানে যিখিনি কোৱালিফিকেশ্যন ধৰি দিয়া আছে চ' সেইখিনি কোৱালিফিকেশ্যন লাগিবই ওকে
তাৰপিছত ইয়াতে আৰু মাৰ্ক অবটেইনড এপিয়াৰিং ষ্টুডেণ্ট হেজ আৰু এপিয়াৰিং যিবিলাক ষ্টুডেণ্ট আছে তেওঁলোকৰ লাষ্ট ছেমিষ্টাৰৰ মাৰ্ক কিন্তু ইয়াতে দিব লাগিব অ'কে তো যদি দিয়াৰ অপশ্যন থাকে লাষ্ট ইয়াৰৰ মাৰ্ক দিব লাগিব তাৰপিছত আপোনাৰ ইয়াতে যিখিনি কোৱালিফিকেশ্যনত আছে তো কোৱালিফিকেশ্যন আপোনাৰ ইয়াতে কি হ'ব প্ৰথমতে চাওক ইয়াতে প্ৰথমতে আপোনাৰ HSR এটা প্ৰথমতে আপোনাৰ বোৰ্ড তাৰপিছত ইয়াতে পাছিং ইয়াৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ ৰোল নম্বৰ অ'কে এইখিনি দিব তাৰমানে HSLC এইখিনি তাৰপিছত টোটেল নম্বৰ আছিল কিমান HSLC যেনেকুৱা আপোনাৰ মেট্ৰিকত 600 মাৰ্কৰ আছিল তাৰপিছত কিমান পাইছে তাৰপিছত পাৰ্চেণ্টেজটো ইয়াতে অট'মেটিকেলি আহি যাব তাৰপিছত আপোনাৰ কোনখন স্কুলৰ পৰা বা কোন স্কুলৰ পৰা দিছিলে অ'কে তো তাৰপিছত ইয়াতে আপোনাৰ ইয়াতে হাই ছেকেণ্ডাৰী কি ষ্ট্ৰীমত পঢ়িছিলে আপুনি তো ষ্ট্ৰীমটো দিব লাগিব তাৰপিছত যদি ডু ইউ হেভ পাছ ইয়েছ পাছ আছে তাৰপিছত কিমান চনত পাছ কৰিছিলে এটা দিব লাগিব তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নম্বৰ ৰোল নম্বৰ টোটেল আপোনাৰ যিটো কি আছে মাৰ্ক আছে চ' এই মাৰ্কখিনি ইয়াতে দিব লাগিব তাৰপিছত কিমান পাইছে মানে সেই তাৰ ভিতৰত অ'কে মানে টোটেলৰ ভিতৰত কিমান পাইছিলে তাৰপিছত পাৰ্চেণ্টেজটো ইয়াতে অট'মেটিকেলি আহি যাব অ'কে চ' এইখিনি দিয়াৰ পিছত তাৰপিছত আপোনাৰ ইয়াতে আৰু যদি BA তাৰপিছত আপোনাৰ গ্ৰেজুৱেশ্যনৰ যিখিনি ডিটেইলছ তো গ্ৰেজুৱেশ্যনৰ ডিটেইলছ ইয়াতে দিব লাগিব যেনেকুৱা BA BSc BCom তাৰপিছত আপোনাৰ ইউনিভাৰ্চিটি যে আদাৰ ইউনিভাৰ্চিটি হয় যিহেতু বৰ্ডৰ ইউনিভাৰ্চিটিত মই পঢ়া নাই চ' সেইকাৰণে আদাৰ ইউনিভাৰ্চিটিত নাম দিব যেনেকৈ গুৱাহাটী ইউনিভাৰ্চিটি বা কটন ইউনিভাৰ্চিটি তাৰপিছত ষ্টেট ডমিচিয়েল আৰু অনাৰ্ছ হয় মানে মেজৰ আছে তাৰপিছত ডু ইউ হেভ পাছ ইয়েছ পাছ কিমান চনত 2019 যেনেকুৱা পাছ কৰিছিলে তো তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নম্বৰ ইয়াতে আপোনাৰ যোনটো গ্ৰেজুৱেশ্যনৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিব লাগিব গ্ৰেজুৱেশ্যনৰ ৰোল নম্বৰ গ্ৰেজুৱেশ্যনৰ টোটেল মাৰ্ক কিমান আছিলে মাৰ্ক অবটেইন অ'কে তো মাৰ্ক কিমান পাইছে মেজৰৰ ওপৰত দিব পাৰে বা আপুনি মেজৰ আৰু জেনেৰেল মিলাই কিনে দিব পাৰে এতিয়া অ'কে মাৰ্ক অবটেইন তাৰপিছত পাৰ্চেণ্টেজটো অট'মেটিকেলি ইয়াতে আহি যাব তো তাৰপিছত আপোনাৰ কলেজৰ যিটো মানে কলেজৰ নাম কি আছিলে তো সেই কলেজখনৰ নাম তাৰপিছত আপোনাৰ যদি MA MSc MCom আছে ইয়াতে জাষ্ট ক্লিক কৰিব পোষ্ট গ্ৰেজুৱেশ্যনৰ ডিটেইলছ ইয়াতে আপুনি দিব পাৰিব কোনটো কি দিব লাগে পাছিং ইয়াৰ ৰোল নম্বৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ টোটেল মাৰ্ক আৰু কিমান পাইছিলে এইখিনি দিব লাগিব অ'কে তাৰপিছত যদি আপুনি পোষ্ট গ্ৰেজুৱেশ্যন কৰি আছে BEd আছে তেনেহ'লে ইয়াতে BEdৰ ডিটেইলছ ইয়াতে দিব পাৰে BEd কিমান জনৰ পাছ কৰিছিলে কিমান কি এটা গোটেই ডিটেইলছখিনি কিন্তু ইয়াতে বহাব পাৰে অ'কে চ' ইয়াতে মানে কি যদি এইখিনি হৈছে তাৰপিছত আপোনাৰ জাষ্ট কামটো হৈছে ছেভ এণ্ড নেক্সট ক্লিক কৰা ছেভ এণ্ড নেক্সট ক্লিক কৰিলে আমাৰ ইয়াতে আদাৰ মানে কি কৈছে তাৰপিছত ছেভ এণ্ড নেক্সট ক্লিক কৰাৰ পিছত আপুনি ইয়াতে চাব পাৰিব যে এড্ৰেছত আহি গৈছে মোৰ অলৰেডি দুটা পাৰ্চনেল আৰু কোৱালিফিকেশ্যন যি ডিটেইলছ আছে চ' এইখিনি হৈ গ'ল এতিয়া আপুনি এড্ৰেছত দিব লাগিব আপোনাৰ ইয়াতে ডকুমেণ্টটোৰ পৰা মানে ইয়াতে ডকুমেণ্ট যিটো ইউৰ ডমিচিয়েল যিকোনো এটা ডকুমেণ্টছ ইয়াৰ পৰা দিব পাৰে আপোনাৰ যোনটো আছে মানে আধাৰ কাৰ্ড হওক বা ভোটাৰ ID চ' মানে কি যেনে ভোটাৰ চেল্ফ দিলোঁ মই তো তাৰপিছত আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ যিটো পাৰ্মানেণ্ট এড্ৰেছ আছে সেইখিনি মানে এড্ৰেছ 1 আৰু এড্ৰেছ 2 এটা দিব লাগিব এড্ৰেছ 1ত আপোনাৰ যিকোনো ঠাইৰ নাম বা আপোনাৰ তাৰপিছত ছেকেণ্ডত লাগিব পোষ্ট অফিচ পুলিচ ষ্টেচন ডিষ্ট্ৰিক্ট ষ্টেট তাৰপিছত আপোনাৰ পিন কোড অ'কে তো এইখিনি আপুনি দিয়াৰ পিছত যদি ছেম হয় যে আপুনি ছেম ঠাইত আছে যদি ছেম হয় তেনেহ'লে ইয়াতে জাষ্ট য়েছ কৰি দিব অ'কে তো তাৰপিছত ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিব তো ছেভ এণ্ড নেক্সটত মানে এতিয়া ক্লিক কৰিছোঁ তো ছেভ এণ্ড নেক্সটত ক্লিক কৰিলে চাওক মানে তাৰপিছত নেক্সট যিটো ষ্টেপ আহি যাব তাৰ বেংক একাউণ্ট ডিটেইলছ আপোনাৰ চ' এতিয়া বেংক একাউণ্ট ডিটেইলছ ইয়াতে দিব লাগিব যেনেকুৱা আপোনাৰ ইয়াতে বেংক একাউণ্ট তাৰপিছত ইয়াতে বেংকৰ নাম মানে SBI বা আপোনাৰ যোনটো বেংক হয় তো সেই বেংকৰ নাম ইয়াতে জাষ্ট লিখি দিব তাৰপিছত ব্ৰাঞ্চ নেম তো তাতে ব্ৰাঞ্চৰ নাম লিখা আছে তাৰপিছত IFSC কোড ইয়াতে দিয়াৰ পিছত আপোনাৰ তলত যেনেকুৱা দিয়া আছে ডু ইউ একচেপ্ট দ্য ডিক্লাৰেশ্যন য়েছ তো ইয়াতে য়েছ দিব লাগিব নহ'লে কিন্তু আৰু ইয়াতে মানে আগলৈ মানে আগ নাবাঢ়ে ঠিক আছে য়েছ দিয়াৰ পিছত ছেভ এণ্ড নেক্সটত জাষ্ট ক্লিক কৰি দিব চ' ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছত আপুনি ইয়াতে প্ৰিভিউ কৰিব পাৰিব এণ্ড গোটেই ডিটেইলছখিনি আপুনি ইয়াতে আহি যাব মানে কোনটো মানে কি দিছিলে তো তাৰপিছত কমপ্লিট মাই প্ৰফাইল লিখিব তো কমপ্লিট মাই প্ৰফাইল লিখাৰ পিছত আপোনাৰ হৈ গ'ল এইখিনি মানে কি প্ৰফাইল মানে কি বনোৱা কামটো জাষ্ট ইয়াতে প্ৰফাইল বনোৱা কামটোৱে শেষ হ'ল আপোনাৰ আৰু কাম আছে ইয়াতে এইখিনি শেষ নহয় চ'
চাওক ইয়াতে তাৰপিছত আপোনাৰ মাই প্ৰফাইল লিখা আছে আৰু ডিটেইলছ আছে ইয়াতে এপ্লাই তলত কিন্তু বহুত কেইটা অপশ্যন আছে এপ্লাই কিন্তু ইয়াতে আমাৰ যিটো মানে কি বাকীবোৰ অপশ্যন চাব নালাগে ইয়াতে জাষ্ট যিটো এপ্লাই নিউ কোৰ্চ লিখা আছে 2022-23 তাতে ক্লিক কৰাৰ লগে লগে আপোনাৰ এনেকুৱা এখন পেজ খোল খাই যাব তো ইয়াতে চাওক আছে মাষ্টাৰ অফ আৰ্টছ ইয়াতে যিটো আপোনাৰ MA MSc MCOMৰ ইয়াতে ডিটেইলছখিনি আছে বা MA MScৰ যিটো মানে আপোনাৰ এপ্লাই হৈ আছে চ' সেই এপ্লাইৰ কাৰণে এইখিনি তাৰপিছত তলত যদি স্ক্ৰল কৰা চাওক ইয়াতে অপেনিং ফৰ B.Ed প্ৰগ্ৰাম অ'কে ইয়াতে B.Ed প্ৰগ্ৰামৰ কাৰণে কিন্তু ইয়াতে দিয়া আছে আৰু তাৰ তলত ইয়াতে M.Ed প্ৰগ্ৰামো দিয়া আছে চ' যিহেতু আমি B.Ed কৰিম চ' সেইকাৰণে ইয়াতে জাষ্ট এপ্লাই যিটো লিখা আছে ইয়াতে ক্লিক কৰিব অ'কে চ' ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ মানে কি B.Edৰ কাৰণে যিহেতু মানে কি আমি কি কয় এপ্লাই কৰিম তো ইয়াতে লৈ গৈছে যে B.Ed ফাৰ্ষ্ট ছেমিষ্টাৰ তো B.Ed ফাৰ্ষ্ট ছেমিষ্টাৰ ইয়াতে লৈ গৈছে তো ইয়াতে প্ৰথমতে আপোনাৰ কি ৰ'ব চেণ্টাৰ টেষ্ট চেণ্টাৰ যোনটো লিখা আছে ইয়াতে টেষ্ট চেণ্টাৰত মানে কি এটা চিলেক্ট 1 তো চাওক ইয়াতে ক্লিক কৰোঁ কি আহে তো আপোনাৰ ইয়াতে যিকোনো এটা মানে ঠাই আপোনাৰ ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব যেনেকুৱা আপোনাৰ কোকৰাঝাৰ আছে তাৰপিছত ইয়াতে কোকৰাঝাৰ কেইটামান চেণ্টাৰ আছে তাৰপিছত বিজনী আছে গোসাইগাঁও আছে বৰমা হাউলি উদালগুৰি তাৰপিছত ইয়াতে নলবাৰী অ'কে চ' যিহেতু মই চিলেক্ট কৰিম এটা যিকোনো এটা চ' মই হাউলি চিলেক্ট কৰিছোঁ তো হাউলি চিলেক্ট কৰাৰ পিছত ইয়াতে ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনাৰ এই কামটো হৈ গ'ল এটা জাষ্ট অলপ এটাহে কাম হৈ যায় অ'কে তো তাৰপিছত ইয়াতে আপোনাৰ কোৱালিফিকেশ্যন দিব দিছে ইয়াতে কোৱালিফিকেশ্যন এই অট'মেটিক আহি গৈছে এইখিনি আৰু দিব নালাগে ইয়াতে জাষ্ট ছেভ এণ্ড নেক্সট ক্লিক কৰিব অ'কে তো ইয়াতে ছেভ নেক্সট ক্লিক কৰাৰ পিছত আপোনাৰ ইয়াতে আপলোড কি কৰিব লাগিব চাওক চ' আপলোড কৰাৰ আগতে আপুনি এইটো জানি থ'ব যে এইটো কিন্তু ইয়াতে ইমেজ বা JPG বা PNG ফৰ্মেটৰ কিন্তু নহয় এটা জাষ্ট PDF বনাই কেনে আপুনি আপলোড কৰিব লাগিব অ'কে তো এতিয়া গ্ৰেজুৱেশ্যন মাৰ্কশ্বিট প্ৰথমতে দিব লাগিব তাৰপিছত আপোনাৰ যিটো HS মাৰ্কশ্বিট আছে তো HS মাৰ্কশ্বিটখন ইয়াতে দিব লাগিব তাৰপিছত SSLC মাৰ্কশ্বিট আপোনাৰ ইয়াতে আপলোড কৰিব লাগিব আৰু ইয়াতে আপোনাৰ SSLC যিটো এডমিট কাৰ্ড আছে তো SSLC এডমিট কাৰ্ড ইয়াতে আপলোড কৰিব লাগিব তো এইখিনি আপলোড কৰাৰ পিছত যদি আপুনি তাৰপিছত গ্ৰেজুৱেশ্যনৰ যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে তাৰপিছত আপোনাৰ কাষ্ট চাৰ্টিফিকেট যে আছে অ'কে তাৰপিছত বেংকৰ যিটো পাছবুক আছে সেইটো আপলোড কৰিব লাগিব লগতে যদি আপোনাৰ গেপ আছে তেনেহ'লে গেপ চাৰ্টিফিকেট লাগিব গেপ চাৰ্টিফিকেট কি কাৰণে লাগে মই অলৰেডি এইখিনি বেলেগ এটা ভিডিঅ' বনাই মানে তাত ডিটেইলছ কৈছোঁ বা কোনে বনাই দিব পাৰে আপোনাক তো তাৰ বিষয়ত কিন্তু ডিটেইলছ ভিডিঅ' আছে আপুনি সেই ভিডিঅ' চাই ল'ব তাৰপিছত লগতে ডমিচাইল চাৰ্টিফিকেটৰ বিষয়ে সেই ভিডিঅ'খনত কৈছোঁ অ'কে তো কেনেকৈ বনাব লাগে বা আমি কাক দি বনাব পাৰোঁ তো সেই সম্পৰ্কত আপুনি সেই ভিডিঅ'টো চাই ল'ব তাৰ ওপৰত যিটো PDFৰ কথা ক'লোঁ যদি আপুনি PDF বনাব নোৱাৰে তেনেহ'লে গুগল প্লে ষ্টৰত যাই কেনে আপুনি অফিচ লেন্স বুলি এটা মানে চাৰ্চ কৰিব চাৰ্চ কৰাৰ লগে লগে এনেকুৱা মাইক্ৰ'ছফ্ট লেন্স খোল খাব তো এই মাইক্ৰ'ছফ্ট লেন্সেদি আপুনি গোটেই PDF বনাব পাৰিব আৰু কম MBতে হৈ যাব তাৰপিছত ডকুমেণ্ট আপলোড হোৱাৰ পিছত ইয়াতে জাষ্ট কি কৰিব তললৈ স্ক্ৰল কৰিব আৰু ইয়াতে লিখা আছে PDF অপেন ইয়াতে PDF অপেনে যদি ক্লিক কৰে তেনেহ'লে আপুনি আপোনাৰ যিখন মানে হেৰি কৰিলে গোটেইখিনি ডিটেইলছ ইয়াতে আহি যাব PDF চাওক ইয়াতে অ'কে আপোনাৰ মানে ফটো কিবা আহি যাব ইয়াতে গোটেই ডিটেইলছখন অ'কে এইখিনি ৰাখি দিব লাগিব পাৰে পিছত তো তাৰপিছত আকৌ ইয়াতে আহিব বেক কৰি কেনে এটা বেক কৰাৰ পিছত তাৰপিছত চ' চাওক ইয়াতে কমপ্লিট মাই এপ্লিকেশ্যনত ইয়াতে ক্লিক কৰিলোঁ তাৰপিছত ক্লিক কৰাৰ লগে লগে কি আহিলে ইয়াতে আপোনাৰ ইয়াতে এতিয়া চাওক এতিয়া 700 টকা আপোনাৰ পে'মেণ্ট কাটিব আৰু ইয়াতে 50 টকা ইয়াতে কনভিনিয়েন্স ফিজ কৰিছে আৰু কিবা চাৰ্জ আৰু 50 টকা যিকি নহওক তাৰপিছত ইয়াতে আই এগ্ৰি বুলি লিখা আছে ইয়াতে ক্লিক কৰিব তাৰপিছত মেক পে'মেণ্টত ইয়াতে ক্লিক কৰিব মেক পে'মেণ্টত ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ এতিয়া পে'মেণ্ট কৰিব লাগিব চাওক ইয়াতে প্লিজ ৱেইট লোডিং হৈ আছে তো ইয়াতে লোডিং হোৱাৰ পিছত আপোনাৰ ইয়াতে বিভিন্ন অপশ্যন ইয়াতে খোল খাইছে চাওক ইয়াতে আপোনাৰ ক্ৰেডিট কাৰ্ড দি কৰিব ডেবিট কাৰ্ড দি কৰিব বা আপোনাৰ ইয়াতে বেংকৰ কিবা আছে ইয়াতে বিভিন্ন অপশ্যন আছে SBI তাৰপিছত কিবা কিবি আছে UPI দি কৰিব পাৰিলে ইয়াতে UPI দি কৰিব বিচাৰিব যদি বিচাৰে তেনেহ'লে ইয়াতে কৰিব পাৰিব পে' কৰি কিনে ইয়াতে পে' কৰি 700 আৰু ইয়াতে কিমান হৈ গ'ল আৰু 565 হৈ গ'ল তো এতিয়া 565 আপুনি ইয়াতে পে' কৰাৰ লগে লগে
কাটি যাব ঠিক আছে তো কাটি যোৱাৰ লগে লগে আপোনাৰ ইয়াতে সম্পূৰ্ণ যিটো আমাৰ বিএড বা এমএডৰ কাৰণে যিটো ফৰ্ম সেইটো সম্পূৰ্ণ হৈ যাব তেনেকৈ আপুনি বিএডৰ কাৰণে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ গোটেইখিনি ষ্টেপ বাই ষ্টেপ কৰিব পাৰিব আৰু যদি কোনো অসুবিধা পায় তেনেহ'লে কমেণ্ট কৰি জনাব পাৰে বা যদি মেজৰ কিবা প্ৰব্লেম থাকে তেনেহ'লে আমাৰ তাতে যিটো আপুনি প্ৰথমতে যিটো লগ ইন কৰিছে তাতে তলত দুটা নাম্বাৰ দিয়া আছে তাতে মানে যিকোনো কণ্টেক্ট কৰি আপোনাৰ মানে কি মেজৰ প্ৰব্লেম বা মেজৰ ইছ্যু থাকিলে জনাব পাৰে তেওঁলোকে গুৱাহাটী কি কয় আমাৰ বড়োলেণ্ড ইউনিভাৰ্চিটিক অ'কে তো এইখিনি আছিলে ভিডিঅ'টি সম্পূৰ্ণ মানে ভাল লাগিলে যদি আপোনাৰ যিটো ओके नाउ ইয়াতে বহুত মেথড আছে যিকোনো মেথড ইউজ কৰি মানে গুগল পে ফোন পে বা আপোনাৰ কাৰ্ড ইউজ কৰি পে কৰিব পাৰে ঠিক আছে যদি পে কৰাৰ পিছত ডাউনলোড নহয় তেনেহ'লে মোক হোৱাটছআপ কৰিব মই আপোনাক চেণ্ড কৰি দিম কাৰণ পে'মেণ্ট হোৱাৰ লগে লগে মোৰ তাতে মেছেজ আহি যায়